নমস্কাৰ গ্ৰহণ কৰিব SSAৰ পৰা এটি বিজ্ঞাপন অলৰেডি পাব্লিছ কৰা হৈছে আপোনালোকে www.ssa.govt.in ত লগইন কৰি এই SSAৰ যিসমূহ পোষ্ট ওলাইছে ইয়াৰ নোটিছ আৰু ভেকেন্সিসমূহ আপোনালোকে ডাউনলোড কৰি চাব পাৰিব ইয়াতে SSA সকলে যিসকলে এতিয়ালৈকে জব পোৱা নাই তেওঁলোকে অতি এটা ভাল সুবিধা লাভ কৰিব টেটৰ বিজ্ঞাপন ওলাইছে যিসকলে CTET কোৱালিফাইড আছে তেওঁলোকেহে এইটো এপ্লাই কৰিব পাৰিব আৰু ইয়াতে বহুত কণ্ডিশ্যন দিছে যিসকলে CTET কোৱালিফাইড হৈছিল 2020 চনৰ সেই সময়ত এটা কেছ কৰা আছিল কেছ কৰাৰ এগেইনষ্টত তেওঁলোকৰ যেটো সিৰিয়াল নাম্বাৰ আৰু সেই মতেহে তেওঁলোকে এই পোষ্টসমূহত এপ্লাই কৰিব পাৰিব কথা হ'ল CTET আগত বা ইয়াৰ পিছত যিসকলে উত্তীৰ্ণ হৈছে তেওঁলোকে এইটোত এপ্লাই কৰিব নোৱাৰিব ইয়াতে অকল সেই সময়ত যেটো কেছ কৰা আছিল সেই কেছৰ এগেইনষ্টত তেওঁলোকৰ সিৰিয়াল নাম্বাৰ পেটিশনাৰ থাকিব লাগিব তেতিয়াহে সেই পেটিশনাৰ মতে তেওঁলোকে তাতে সিৰিয়াল নাম্বাৰ বহাব লাগিব আৰু তেওঁলোকৰ পোষ্টত এপ্লাই কৰিব পাৰিব গতিকে এই এডভাৰটাইজটো অকল CTETৰ কাৰণেহে উপযোগী যিসকলে অসম টেট উত্তীৰ্ণ হৈছে তেওঁলোকে এই পোষ্টত এপ্লাই কৰিব নোৱাৰিব বুলি ধুনীয়াকৈ মেনশ্যন কৰা আছে গতিকে যদিও এটা ভাল খবৰ আছিল কথা হ'ল যিসকলে অসম টেট পাছ কৰিছে তেওঁলোকৰ কাৰণে মানে খুবেই বেয়া CTET সকলেহে পাৰিব আৰু CTET যদিও পাৰে গোটেই কেজনে নোৱাৰিব অকল হাইকোৰ্টত নাম থকাকেইটাহে পাৰিব এতিয়া কথা হ'ল যেটো বিজ্ঞাপন ওলাইছে সেই বিজ্ঞাপনৰ মতে তেওঁলোকে 15 আগষ্টৰ পৰা এপ্লাই কৰিব পাৰিব আৰু সেপ্টেম্বৰৰ 15 তাৰিখলৈকে এইটো মানে এপ্লাইটো চলিব অনলাইন প্ৰক্ৰিয়াটো চলিব আপোনালোকৰ সেই সম্পৰ্কে পৰৱৰ্তী ভিডিঅ'ত আপোনালোকৰ মানে সেই সম্পৰ্কে আলোচনা কৰা হ'ব গতিকে আপোনালোকে এই চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো অন কৰি থব তেতিয়া আপোনালোকে অতি পোনপ্ৰথমে মোৰ ভিডিঅ'সমূহ পাই থাকিব এতিয়া কথা হ'ল LP স্কুলত 1143টা পোষ্ট আছে আৰু আপাৰ প্ৰাইমাৰী সেকশনত আছে 135 সোশ্যাল সায়েন্সৰ আৰু সায়েন্স এণ্ড মেথছৰ আছে 68 এতিয়া টোটেল ডিস্ট্ৰিক্ট ভেকেন্সি ডিস্ট্ৰিক্ট আছে 26টা ডিস্ট্ৰিক্টতহে ভেকেন্সি আছে LPত যিসকলে LPত কোৱালিফাইড আছে তেওঁলোকৰ আনৰিজাৰ্ভ অৰ্থাৎ যিবিলাক জেনেৰেল কেণ্ডিডেট তেওঁলোকৰ পোষ্ট 0 ইকোনমিক্যালি উইকাৰ সেকশনো 0 আছে আৰু অকল SC সকলৰহে শিডিউল কাষ্ট সকলৰ 3টা পোষ্ট আছে আৰু STP যেটো ST প্লেন 433 পোষ্ট ST হিলছ 646 আৰু OBC সকলৰ 0 আৰু PWDৰ 61 ঠিক হেতু আমি আপাৰ প্ৰাইমাৰী ক্ষেত্ৰ যদি চাওঁ সোশ্যাল সায়েন্সত আছে আনৰিজাৰ্ভত আছে 0 EWSৰ 0 SCৰ 0 STP 20 আৰু ST হিলছৰ আছে 98 OBCৰ 11টা আৰু সায়েন্সৰ ভেকেন্সিসমূহ আমি দেখা পাইছো UR মানে আনৰিজাৰ্ভ আছে 0 EWSৰ 0 SC দুটা আছে STP 22টা পোষ্ট আছে আৰু ST হিলছৰ কাৰণে 38টা পোষ্ট আৰু OBC সকলৰ কাৰণে অকল 3টা পোষ্টহে দিছে আৰু যিসকলে ফিজিক্যালি হ্যান্ডিক্যাপ তেওঁলোকৰ কাৰণে 3টা পোষ্ট মাত্ৰ এই ভেকেন্সিসমূহলৈ চালে আমি দেখা পাও এই পোষ্টসমূহ সম্ভৱ ফিলআপ নহব অসম চৰকাৰে যেটো বিজ্ঞাপন প্ৰকাশ কৰিছে 1143টা সেই পোষ্ট এনেই ভেকেন্ট থাকি যাব যেন লাগিছে আপোনালোকে ভালকৈ লক্ষ্য কৰিলে গম পাব আনৰিজাৰ্ভ পোষ্ট নাই 00 আৰু আপোনালোকৰ OBC সকলৰো পোষ্ট নাই বুলিয়ে ক'ব পাৰি LPৰ ক্ষেত্ৰতো 0 আপাৰ প্ৰাইমাৰী সেকশনত অকল 11টা পোষ্ট OBC আছে সেই 11টা পোষ্ট ফিলআপ হোৱাটো খাটাং এইটো ফিলআপ হ'ব আৰু সোশ্যাল সায়েন্সৰ এই যেটো এইটো 11টা আৰু সায়েন্স এণ্ড মেথছৰ আছে OBC 3টা এই 3টা পোষ্ট ফিলআপ হ'ব হয়তো আমি ইয়াৰ ওপৰত যদি পৰ্যালোচনা কৰি দেখা পাও LPৰ ক্ষেত্ৰত যেটো 1143টা পোষ্ট আছে সেই পোষ্ট অকল STP আৰু ST হিলছৰ বেছি আছে ফিজিক্যাল হ্যান্ডিক্যাপ তেওঁলোকৰ যদি ইয়াত আছে 61 সম্ভৱত তেওঁলোকে যিসমূহ আগতে কোৱালিফাইড হৈছে তেওঁলোকৰ অলৰেডি জবটো পাইছে আৰু এতিয়ালৈকে ৰৈ থকা নাই এতিয়া এই 1143টাৰ পোষ্টৰ ভিতৰত সম্ভৱ 200 মান পোষ্টে ফিলআপ হ'ব ইয়াৰ কাৰণটো কি মই ভিডিঅ'ৰ শেষৰ পালা কৈ দিম আপোনালোকে ভিডিঅ'টো গুৰুত্ব সহকাৰে শেষলৈ চাব কি কাৰণে পোষ্টসমূহ ফিলআপ নহব ইয়াৰ কাৰণটো মই আপোনালোকক লাষ্টৰ ফালে কৈ আছো আৰু আনৰিজাৰ্ভত আছে
অকল 0 আপাৰ প্ৰাইমেৰীত আছে টোটেল আপাৰ প্ৰাইমেৰীত 135 পোষ্ট ইয়াতো মানে জেনেৰেল 0 আৰু OBC মাত্ৰ 11টা এই 11টা পোষ্টেই ফিল আপ হ'ব আৰু বাকীসমূহ ইয়াত ফিল আপ নহ'ব যেন দেখা পাইছোঁ সায়েন্সৰ ক্ষেত্ৰতো একে OBCৰ ক্ষেত্ৰত 3টা পোষ্ট এতিয়া কি কাৰণে এই পোষ্টসমূহ ফিল আপ নহ'ব আপোনালোকক মই এতিয়া আসল কথালৈ আহো এতিয়া জনাম এতিয়া চাওক এই CTETৰ যিবিলাক কেণ্ডিডেটে কেছটো কৰিছিল তেওঁলোকৰ মেক্সিমাম কোৱালিফাইড কেণ্ডিডেটবিলাক আছিল আনৰিজাৰ্ভৰ আৰু OBCৰ মানুহ আনৰিজাৰ্ভৰ আৰু OBCৰ তেওঁলোকৰ মেক্সিমামেই এইটো লিষ্টত যিবিলাকৰ কেছ লিষ্ট আছে সেই কেছ লিষ্টত তেওঁলোকৰ আনৰিজাৰ্ভৰ আৰু OBCৰ মানুহ থকা দেখা পাইছোঁ আমি গতিকে ইয়াতে পোষ্ট আনৰিজাৰ্ভ আৰু OBCৰ পোষ্ট নাই বুলিয়ে ক'ব পাৰি যেনে 0 আনৰিজাৰ্ভটো 0 আৰু OBCৰ 3টা 4টা পোষ্ট এনেকৈ দিছে সেই এনেকৈ পোষ্টসমূহ ফিল আপ সদিচ্ছা আচলতে নাই বাকী ST হিলছ আৰু STP ৰেগুলাৰ পোষ্টতেই তেওঁলোকৰ ভেকেঞ্চিসমূহ খালী থাকে তেওঁলোকৰ এই পোষ্টসমূহেই ফিল আপ নহয় গতিকে আৰু কণ্ট্ৰেকচুৱেলত তেওঁলোকে কেনেকৈ এই ফিল আপ কৰিব গতিকে উপযুক্ত কোৱালিফাইড কেণ্ডিডেট নাই আৰু সেই যিটো মানে কি এডভাৰটাইজমেণ্ট কৰিছে তাতে ধুনীয়াকৈ স্পষ্ট আছে সেই কেছত নাম থকাবোৰহে পাৰিব গতিকে CTETত কোৱালিফাইড যদিও আনৰিজাৰ্ভৰ কেণ্ডিডেট বেছি আৰু OBC মানুহৰ বেছি ইয়াতে পোষ্ট দি থৈছে STP আৰু ST হিলছ তেওঁলোকৰ কোৱালিফাইড মানুহ নাই তেওঁলোক যদিও আছে অসম টেট তেওঁলোকে পাছ কৰি ধুনীয়াকৈ জবসমূহ পাই গৈছে গতিকে এই বিজ্ঞাপনৰ পৰা তেওঁলোকৰ কোনো লাভ নহ'ব যেন পাইছোঁ গতিকে ভিডিঅ'টো ভাল লাগিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ